দিব বিচাৰিছোঁ। এবাৰ থানাৰ লকআপ ভাঙি আসামি পলাইছে আৰু থানাৰ লকআপ ভাঙি আসামি পলোৱাৰ পাছতো এতিয়া এই খবৰে ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে। পিছে ক'ত এই ঘটনা সংঘটিত হৈছে সবিশেষ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। এবাৰ থানাৰ লকআপ ভাঙি পলাল দুৰ্ধৰ্ষ আসামি, থানাৰ লকআপ ভাঙি পলাল আসামি, পলাতক আসামিটোৰ নাম হৈছে ঢেকীয়া সাগৰ উজিৰ আৰু সাগৰ উজিৰ ঢেকীয়াজুলি, ঢেকীয়াজুলিৰ সাগৰ উজিৰ পলাল থানাৰ পৰা। আৰু থানাৰ লকআপ ভাঙি পলাল সাগৰ উজি সোমবাৰে পুৱা অবৈধ গাঞ্জাসহ আৰক্ষী আটক কৰিছিল সাগৰ উজিৰক। আৰু সাগৰ উজিৰক লকআপ কৰা হৈছিল, লকআপত তেওঁক ৰখা হৈছিল। লকআপত থকা অৱস্থাতেই লকআপ ভাঙি পলায়ন কৰিছে সাগৰ উজি। কলিয়াবৰৰ উলুৱনি থানাত এই ঘটনা সংঘটিত হৈছে, এই ঘটনা সংঘটিত হৈছে কলিয়াবৰ। আৰু পলাতক আসামিটোৰ ঘৰ ঢেকীয়াজুলি বুলি জানিব পৰা গৈছে। সাগৰ উজিৰ নামৰ এই আসামিটো পলায়ন কৰাৰ পাছতে এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে। লকআপৰ পৰাই আসামি পলায়ন কৰাক লৈ এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে ঢেকীয়াজুলি। আৰু কলিয়াবৰৰ উলুৱনি থানাত লকআপ কৰা হৈছিল আৰু লকআপৰ পৰা পলায়ন কৰিছে সাগৰ উজি নামৰ আসামিটোৱে। আমি জনাইছোঁ এখন বিশেষ বাহন আমি দেখুৱাইছোঁ, এই বাইকখনৰ সৈতে তেওঁক জব্দ কৰা হৈছিল আৰু অবৈধ গাঞ্জাসহ সাগৰ উজিৰক কৰায়ত্ব কৰা হৈছিল। আমি দৃশ্যাংশ দেখুৱাইছোঁ, গাঞ্জাসহ সাগৰ উজিৰক কৰায়ত্ব কৰা হৈছিল আৰু থানাৰ লকআপ ভাঙি পলায়ন কৰিছে সাগৰ উজি। আৰু এই উলুৱনি আৰক্ষী থানাতে ৰখা হৈছিল সাগৰ উজিৰক। থানাৰ লকআপ ভাঙি সাগৰ উজিৰে পলায়ন কৰা ঘটনা এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে। আমি দৃশ্যাংশ দেখুৱাইছোঁ, এই সাগৰ উজি সাগৰ উজিক আৰক্ষীয়ে কৰায়ত্ব কৰিছিল আৰু থানাৰ লকআপ ভাঙি পলায়ন কৰিছে ঢেকীয়াজুলিৰ ঘৰ এই সাগৰ উজিৰক। কলিয়াবৰৰ উলুৱনি আৰক্ষী চকীত লকআপ কৰা হৈছিল, আৰক্ষীয়ে কৰায়ত্ব কৰি থানাৰ ভিতৰত লকআপত ৰাখিছিল এই সাগৰ উজিৰক। আৰু লকআপ ভাঙি সাগৰ উজিৰে পলায়ন কৰা ঘটনাই এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে। সেই খবৰ জনাই আছোঁ, ঢেকীয়াজুলিৰ সাগৰ উজি নামৰ এই গাঞ্জা সৰবৰাহকাৰীটোক আৰক্ষীয়ে আটক কৰিছিল আৰু পলায়ন কৰা ঘটনাই এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে। মন্তব্য আছে আগবঢ়াইছে। আৰক্ষীয়ে কৰায়ত্ব কৰিছিল, এখন বাহনো আৰক্ষীয়ে জব্দ কৰিছিল, অৱশেষত সাগৰ উজিৰে লকআপ ভাঙি পলায়ন কৰিছিল।